নমস্কাৰ মই জ্যোতিস্মিতা স্বাগতম জনাইছোঁ অন্য এটি নতুন ভিডিঅ'ৰ মাজলৈ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আপোনালোকৰ কৃপাত আমিও বৰ্তমান ভালে আছোঁ গৰমটোৱে কিন্তু সাংঘাতিক অশান্তি কৰিছে নহয়নে আৰু আজিৰ ভিডিঅ'টো এনেই আৰু ডেইলী ব্লগ এটা দিওঁ বুলি ভাবিছোঁ মানে ডেইলী ব্লগেই মই বাৰু বনাওঁ তথাপিও আজি ৰাতিপুৱাৰ পৰা দিনটো কি কি কৰি থাকোঁ কামবিলাক অকণমান অকণমান আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে চাই থাকিব আৰু গোটেইখিনি মানে গোটেই বাৰ ঘণ্টা আৰু ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে কি কি কৰোঁ গোটেইখিনি দেখাবলৈ নোৱাৰোঁ আৰু সম্ভৱো নহয় বাৰু সেইটো আৰু মোৰ ভিডিঅ'বিলাক কোনেও শ্বুট কৰি নিদিয়ে মই নিজেই শ্বুট কৰোঁ সেইকাৰণে মোবাইলটো কেতিয়াবা বাস্কেটত থৈ লওঁ কেতিয়াবা কিতাপৰ ওপৰত থৈ লওঁ কেতিয়াবা কাপোৰৰ ওপৰত থৈ লওঁ তেনেকৈ ছেট কৰোঁতেও সময় লাগে গতিকে গোটেইখিনি দেখুওৱাটো সম্ভৱ নহয় তথাপিও যিখিনি পাৰোঁ আপোনালোকক দেখাই থাকিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব তেনেহ'লে এতিয়া কথা পাতি নাথাকোঁ বৌলক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ বাঁহী কামকেইটা কৰি মেলি মই প্ৰথমতে গাটো ধুই ল'লোঁ সদায় মানে প্ৰথমতে গাটো ধুই লওঁ তাৰপিছত চাহ একাপ খালোঁ আৰু এতিয়া পাকঘৰলৈ আহিছোঁ এতিয়া ৰুটি ভাজি কি বনাওঁ আৰু বনাই লৈছোঁ আৰু সদায় একেই ৰুটিন নহয় দেই মই কেতিয়াবা ঘৰ সাৰা মোচা কৰাৰ পিছত মানে বেটাও আছে জানেই আপোনালোকে সি উঠি যায় নহ'লে বা কিবা দিগদাৰ কৰি দিয়ে যে তেতিয়া মই যদি বনাব নোৱাৰোঁ তেতিয়া মা বা বায়ে বনায় আৰু তেনেকৈ লাগি মেলি গোটেই তিনিজনীয়ে বনাওঁ আৰু সেইটো অসুবিধা নাই বাৰু গ'লোঁ এতিয়া আহিছোঁ ৰুমলৈ ৰুমত আহিছোঁ মানে ৰুমটোৰ অৱস্থা দেখাইছোঁ দেই এয়া বিচনা পৰাই নাই মানে জান আৰু দেউতাক এতিয়া অকণমান আগতে উঠিছে মই যেতিয়া ৰুটি বনাই আছিলোঁ তেতিয়া উঠিছিলে সেইকাৰণে বনাই ল'লোঁ ৰুটিখিনি এতিয়া খামগৈ আৰু বিচনাখন পাৰি নল'লে ভাল নালাগে যে সেইকাৰণে আগতে বিচনাখন পাৰি লওঁ তাৰপিছত খাবলৈ যাম আৰু আজি ৰাতি কি হ'ল জানেনে মই ভালকৈ শুবলৈ নেপালোঁ জানে শোৱাৰ সময়ত মানে তাক পেচাব কৰাই লওঁ আজি নকৰিলে ইমানেই জিত কৰিলে নহয় আজি গৈছোঁ যোৱাকালি পেচাব নকৰোঁ নকৰোঁ বুলি জিদ কৰিলে আৰু ৰাতি দুবাৰ পেচাব কৰিলে প্ৰথমবাৰ পেচাব কৰিলে মই পানী কাপোৰো পাৰি লোৱা নাই এতিয়া ডাঙৰ হ'ল যে তিনি বছৰে হ'ব আৰু সি পেচাব কৰিব বুলি নাজানো পানী কাপোৰ পাৰি নল'লোঁ প্ৰথমবাৰ পেচাব কৰিলে গোটেই তিতি গ'ল মই চেঞ্জ কৰি ল'লোঁ বেগখনৰ আকৌ পেচাব কৰিলে গোটেই তিতা মই মানে তেনেকৈ থাকিলোঁ ৰাতিপুৱালৈকে দেউতাকৰ ফালে শুকান আছিলে দেউতাকে আৰামত শুই আছিলে তিনি চাৰিখনমান বিচনা চাদৰে ইয়াত ধুব লাগিব এতিয়া আগতে খাই লওঁ তাৰপিছতহে এইবিলাক কৰিম আৰু মই আজিকালি পৰদাখন এনেকুৱাকৈ আকৌ চাই নিদিওঁ ইমান ৰ'দটো দিয়ে নহয় গোটেই ৰ'দটো আহি ভিতৰতে পৰে আৰু গৰম গৰম লাগে এতিয়া পোলক আগতে খাই লওঁগৈ তাৰপিছত ভিডিঅ'টো চাই থাকিব নালাগে আকৌ কণ্টিনিউ কৰিম লৰালৰিকৈ বিচনাখন পাৰি ল'লোঁ আৰু এতিয়া পেটৰ পূজাটো কৰি লওঁ আজি আছে ৰুটি আৰু এফালে কণীৰ ভজা এতিয়া খাই লওঁ দি খাই মেলি আজৰি হৈ গ'লোঁ এতিয়া বেটা গাটো ধুৱাওঁগৈ আৰু সি পূৰা মোবাইল চোৱাত ব্যস্ত হয় ৰ'দটো আজি ইমান জোৰতে ওলাইছে কালি অকণমান বতৰটো ভাল আছিলে আজি আকৌ বেয়া নহয় জানো বোলে কৰোঁগৈ খাই গৈ দিয়া মই লাহে গা গা কৰোঁগৈ চৰ্দি হৈ যাব দিয়া তাৰ এ চি ধুই শুই পূৰা চৰ্দি হৈ গৈছে কাপোৰ নলয় গাত হ্যাঁ কিন্তু ধুনু হয় আৰু ধুনুতো জিন্সৰটো গৰমত গরমত পিহব নয় বেহুজ হৈ যাবা এনেকা চ গরমত হ্যাঁ তুমি ঠিক আছে তুমি এটা কথা কানি বারবার তুমি এটা কথা তুমি মাকা নে তুমি ভাল পোৱা যদি মায়ে যিটো কৈছে সেইটো পিন্ধিবা হা পিছত পিন্ধিবাচোন গধূলি যে তোমাক মই আকৌ এবাৰ ধুটো কৰি দিওঁ যে পাউদাৰ লগাই ক্ৰীম লগাই তেতিয়া তুমি ৰাস্তাত যাবা মোৰ লগত যাবা নহ'লে আইতাৰ লগত যাবা ৰাতিপুৱা আৰু কামখিনিৰ পৰা আজৰি হ'লোঁ আৰু দেই এতিয়া অকণমান নিজৰ সময় দিওঁ মানে মূৰ চুৰবিলাক আঁচুৰি লওঁ নহ'লে বৰ গৰম লাগে বেছি মানে লেতেৰা যেতিয়া হৈ থাকোঁ নহয় গাটোতো মুখত ক্ৰীম অকণো লগোৱা নাই এইটো ফুটটো লগালোঁ অকল আৰু একো কৰা নাই এতিয়া অকণমান মূৰ চুৰ আঁচুৰি লওঁ তেতিয়া গৰমটো ভাল লাগে নহ'লে চুলিবিলাক যদি ওলমি জুলমি থাকে নহয় বেছিকৈ গৰম লাগে ন জানো তুমি কি কৰি আছা আমাৰ বেটা ইমানেই বনমাছ হ'ল কি কৰিলে আপোনালোকক দেখাই আছোঁ ৰ'ব সেইবিলাক যাবলৈও মোৰ ভয় লাগিছে ৰ'দটো দেখিছেনে ইমানেই চোকাৰ অ হে ভগৱান কৃষ্ণ কৃষ্ণ দেই চাপ চাপ ওলাব বুলিয়ে ভয় লাগে ক'ত জংঘলৰ মাজত সোমাইছোঁৱেই দেখিছেনে মানে ঘৰৰ কাষত মই বিচাৰি ফুৰিছোঁ চাৰ্জাৰডাল কি হ'ল বুলি চাৰ্জ দিবলৈ লাগে মোবাইলটো চাৰ্জ নাই সি মোৰ চাৰ্জাৰডাল পেলাই থৈছে এইফালে দেখিছেনে কোনডাল দেখি নাই পোৱা যে ক'ত গ'ল ক'ত এইডাল এইডাল চাৰ্জাৰ এইফালে পেলাই থৈছে মানে এইখন আমাৰ ৰুমৰ খিৰিকীখন হয় বন্ধ কৰি থৈছোঁ বাৰু এতিয়া আৰু কি পেলাই থৈছে এইফালে চাৰ্জাৰডাল মই বিচাৰি ফুৰিছোঁ চাৰ্জ দিব লাগে কি হ'ল চাৰ্জাৰডাল এইফালে দেখিছেনে এইখিনি পূৰা পানী আছে বৰষুণ দিছিলে যে এইখিনি পানী নুশুকায়েই নুশুকাই আজিকালি ধৰিব পাৰিছেনে বাৰু এইটো গতি বাপৰি ইমান গৰম লাগিছে এতিয়া চাৰ্জটো দি লওঁগৈ মোবাইলটোত যেনে তেনে মই ভিডিঅ'টো কৰিছোঁ মানে অফ হওঁ হওঁ আৰু টেন পাৰ্চেণ্টমান আছে নেকি সেই বস্তুবিলাক মানে পেলাই পেলাই দিয়ে মই যদি ক'ৰবাত বিচাৰি নাপাওঁ নহয় ডাইৰেক্ট মই সেই খিৰিকীখনৰ ফালে চাওঁ মোৰ লিপষ্টিক কাজল চব পেলাই সেইফালে মন গ'লেই হৈ গ'ল তাৰ আমি ঘৰৰ গোটেই মাহৰ বজাৰখিনি মানে এই ধৰক নিমখ হালধি এইবিলাক যে একেবাৰে কৰোঁ গোটেই মাহটোৰ কাৰণে কৰোঁ আৰু পিছত আকৌ তোক তাকে আনি নাথাকোঁ আৰু সেইকাৰণে দুইটা ওলাই গ'লোঁ কেতিয়াবা বা যায় বা এখেতৰ লগত কেতিয়াবা মই যাওঁ দুজনীৰ ভিতৰত কোনোবা এজনীত যাওঁ আৰু মানে দু দুটা যদি যোৱা হয় তেতিয়াহ'লে বস্তুবিলাক বিচৰাত মানে সুবিধা হয় এখেতে কিবা এটা ল'লে মই কিবা এটা ল'লোঁ এনেকৈ শ্বৰ্ট টাইমতে হৈ যায় নহ'লে বহুত সময় লাগে আৰু ধৰি মেলি দিবলৈও সুবিধা হয় সেইকাৰণে এতিয়া বজাৰখিনি গোটেইখিনি কৰি মেলি মোটামুটি হৈছে আৰু আৰু এনেকুৱাতে মানে বেটাই ফোন কৰিছে মোৰ কাৰণে গাড়ী এখন লৈ আহিবা দেই এতিয়া সি ডাঙৰ হৈছে যে বস্তুবিলাক খুজিব পৰা হৈছে সেইকাৰণে এতিয়া গাড়ী এখন লৈ আছোঁ নহ'লে আকৌ গ'লে থুনথ পেণ্ট পেণ্ট কৰিব নহয় কৈ আহিছোঁ তাক এতিয়া গাড়ীখন চেক কৰাই আছোঁ ইমান গাড়ী তাক মানে সদায় গাড়ীয়ে লাগে বহুত গাড়ী Vinn, ég segð húla. Þú kannið segð húla, hvað? Húli. Húla, hvað er því? Þú kannið segð húla. Húla, húla. Þú kannið segð húla. Húla. Þú kannið segð húla. Þú kannið segð húla. Húla, húla. Þegar er mál, þegar er mál. Hengið það svolvað. বজাৰৰ পৰা গৈ মেলি আহিলো মই ভিডিঅ' নকৰিলো আৰু মানে পটককে প্লেনিংটো হৈ গল যে সেইটো কাৰণে ভিডিঅ'টো কৰা নহলে তাৰপিছত তাৰ পৰা আহিলোঁ আহি পাওঁতে বাৰটা চাৰে বাৰটা মানেই বাজিলে আহি পাই লগালগ মই ভাতখিনি পাতিছোঁ বেটাকো খোৱাব আছিলে যে তাৰপিছত মায়ে ক'লে বোলে ভাজি আজি নিৰামিষ আছিলে ভাজি আৰু দাইল চাইলখিনি মই বনাম তই বোলে বেটাক খুৱাই দেগৈ যা বনাই মেলি ভাতখিনি বুলি ক'লে যে মই বেটাক কল আৰু ভাত খুৱাই দিলোঁ ভাতখিনি বনাই মেলি তাৰপিছত তাক শুৱাই দিলোঁ শুৱাওঁতেও আকৌ বহুত সময় লাগে নহয় তাক শুৱাবলৈ তাৰপিছত শুৱাই মেলি আমি খালোঁ তাৰপৰা দুটা এটা কাম কৰি আৰু ভাবিলোঁ অকণমান বাগৰি লওঁ তাৰপিছতে উঠি কাম কেইটামান কৰি মায়ো এই কিবা এটা কাম কৰিব দিছিলে মানে এই আজি মাহেকীয়া বজাৰ কৰিলোঁ যে কণ্টেইনাৰ চণ্টেইনাৰখিনি বোলে ধুই দিবি তাৰপিছতে আগতো দেখি বস্তুখিনি ভৰাই দিম এনেকৈ কৈছিলে ময়ো ভাবিলোঁ দহ মিনিট বাগৰি মেলি ধুই ল'ম বুলি ভাবিলোঁ কিন্তু বেটা উঠি গ'ল নহয় মই আহোঁতে তাৰপিছতে উপায় নাই আৰু উঠিলে আকৌ জেং কৰি দিব মাহঁতকো বাগৰিবলৈ নিদিব সেইকাৰণে ময়ো তাৰ লগতে বাগৰি থাকিলোঁ আৰু ভিডিঅ' নকৰিলোঁ আৰু সেইখিনি এতিয়া ভাবিছোঁ ভিডিঅ'টো শেষ কৰি দিওঁ আৰু ৰাতিও সকলোৱে হ'ল আৰু একো আজি খানাও নিৰামিষেই ৰাতিটো সেইকাৰণে একো ৰেচিপিও নাই যে সেইকাৰণে ভিডিঅ' নকৰোঁ আৰু এতিয়া ইয়াতে শেষ কৰি দিওঁ বুলি ভাবিছোঁ আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্টত জনাব ভিডিঅ'টো শেষলৈকে চাই মেলি আৰু কিনো দিম আৰু ভিডিঅ' ডেইলি ব্লগ দিওঁ সেইকাৰণে যিখিনি কৰোঁ আৰু মাইকী মানুহৰ সদায় একেখিনিয়ে কাম সেইকাৰণে তাৰে অলপ অলপ দিবলৈ চেষ্টা কৰিলোঁ আৰু ৰাতিপুৱাৰ পৰা ৰাতিলৈকে মানে যিখিনি একদম কৰি থাকোঁ গোটেইখিনি পোন্ধৰ দহ পোন্ধৰ মিনিটৰ ভিতৰত দেখাই দিয়াটো সম্ভৱ নহয় তাৰ মাজে মাজে যিখন পাৰোঁ আপোনালোকক দেখাই যাবলৈ চেষ্টা কৰোঁ আৰু আশা কৰিছোঁ আপোনালোকে মৰম দিব আৰু আপোনালোকৰ মৰম অবিহনে এখোজো আগবাঢ়ি যাব নোৱাৰি আৰু এতিয়ালৈকে ইমান মোৰ ভিডিঅ'বিলাক হেৰি হোৱা নাই ভিউজো অহা নাই বাৰু আৰু এতিয়া ছশমান হৈছেহে ছাবস্ক্ৰাইবাৰ আশা কৰিছোঁ আপোনালোকৰ পৰা আৰু সোনকালে মৰম পাম আৰু আশা কৰিয়েই কিবা এটা ষ্টাৰ্ট কৰিছোঁ মানে ইউটিউব চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ চবেই আৰু যোনে যোনে ইউটিউব চেনেলটো খোলে চবেই কিবা এটা আশা কৰিয়েই চেনেলটো খোলে গতিকে ময়ো আশা কৰিছিলোঁ কিবা এটা কৰিব পাৰিম নেকি বুলি কিন্তু এতিয়ালৈকে বিশেষ একো কৰিবলৈ পৰা নাই তথাপিও আশাটো এৰি দিয়া নাই ভাবিছোঁ এদিন নহয় এদিন সফল হয় পাম গতিকে আপোনালোকে মৰম দি যাব আৰু কেনেকুৱা ভিডিঅ' চাব বিচাৰে জনাব মই দি যাবলৈ চেষ্টা কৰিম আৰু ৰেগুলাৰ ভিডিঅ' দিয়াটো সম্ভৱ নহয় মানে মোৰ কাৰণে আৰু এলেহুৱাও অকণমান হয় সেইকাৰণে দিবলৈ পৰা নাই তথাপিও চেষ্টা কৰিম আপোনালোকে কেনেকুৱা ভিডিঅ' চাই জনাব আৰু মৰম পালে মানে ভিডিঅ'বিলাক বনাবলৈ ভাল লাগে আৰু নহ'লে মানে মনটো বেয়া লাগি থাকে যে বনাম বনাম এনেকৈ থাকি যায় আৰু বিশেষ একো নকওঁ মৰম দিব বুলি আশা কৰিয়েই আজি ভিডিঅ'টো সামৰিছোঁ আৰু অতি সোনকালে অন্য এটি ভিডিঅ'ত লগ পাই আছোঁ আপোনালোকক সকলোকে তেতিয়ালৈ সকলো ভালেই থাকক আৰু বহুত গৰম পৰিছে পানী চানী খাই মেলি থাকিব দেই এতিয়া যিটো গৰম পৰিছে আমাৰ শৰীৰটো বহুত পানীৰ প্ৰয়োজন হৈছে গতিকে পানী চানীবিলাক খাই থাকিব